হেল্ল' এভৰি ওৱান এণ্ড ৱেলকাম টু দায়ডুকা আজি আমি ডিছকাছ কৰিম যি আমাৰ আছাম কাৰেণ্ট এফেয়াৰ্ছ আছে এপ্ৰিল মাহৰ পৰা জুন মাহলৈকে আমি অলৰেডি ডিছকাছ কৰি থৈছোঁ জানুৱাৰী মাহৰ পৰা মাৰ্চ মাহলৈকে যদি আপোনালোকে সেই ভিডিঅ'টো চোৱা নাই তেতিয়াহ'লে আপোনালোকে ডিছক্ৰিপশ্যনৰ লিংকত ক্লিক কৰি পেলাই সেই ভিডিঅ'টো চাব পাৰিব আজি আমি ডিছকাছ কৰিম এপ্ৰিল মাহৰ পৰা জুন মাহলৈ যিখিনি আমাৰ আছাম স্পেচিফিক যিখিনি ইম্পৰ্টেণ্ট মষ্ট ইম্পৰ্টেণ্ট যিখিনি আমাৰ কাৰেণ্ট এফেয়াৰ্চ আছে তাৰ বিষয়ে আজি আমি ডিছকাছ কৰিম চ' আমি ইয়াৰ যদি পি ডি এফটো ইয়াৰ পি ডি এফটো যদি আপোনালোকক লাগে তেতিয়াহ'লে টেলিগ্ৰাম চেনেলটো জইন কৰি ল'ব তাৰ পৰা আপোনালোকে ইয়াৰ পি ডি এফটো ডাউনলোড কৰি ল'ব পাৰিব চ' ফাৰ্ষ্টত আমি আহিছোঁ যে এটা ডিজাষ্টাৰ মেনেজমেণ্টৰ ওপৰত কথা এটা হৈছে যে যিহেতু আমি দেখিছোঁ এতিয়া আমাৰ ফ্লাড ছিটুৱেশ্যন যিহেতু আমাৰ বাঢ়িছে এতিয়া চ' তাৰ কাৰণে আমাৰ অসম চৰকাৰে এটা পদক্ষেপ লৈছে এইটো আগৰ পৰাই একচুৱেলি আছেই তথাপিও এতিয়া আমাৰ বেলেগ অলপ অলপ ধৰণে ইন মানে অলপ ইম্প্ৰুভ কৰা হৈছে চ' প্ৰথমতে আমি জানি লওঁ নিউজটোৰ কথা জনাৰ আগতে যে ডিজাষ্টাৰ ৰিপৰ্টিং এণ্ড ইনফৰমেচন মেনেজমেণ্ট ছিষ্টেমটো হয় কি যিটো আমি শ্বৰ্ট ফৰ্মত কি বুলি কওঁ ড্ৰিমছ বুলি কওঁ সেই বস্তুটো একচুৱেলি হয় কি দ্য ডিজাষ্টাৰ এইটো একচুৱেলি কি হয় এটা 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 প্লেটফৰ্ম ডিজিটেল প্লেটফৰ্ম যেনেকৈ আমাৰ ডিজিটেল প্লেটফৰ্ম কি হ'ব পাৰে ছ'চিয়েল মিডিয়া হ'ব পাৰে সেইবিলাক এটা ডিজিটেল প্লেটফৰ্ম হয় ফেচবুক হয় তাতলোকে ফটো প'ষ্ট কৰিছে ইনষ্টাগ্ৰামত ফটো প'ষ্ট কৰিছে সেইটো এটা প্ৰত্যেকটো এটা কি হয় ডিজিটেল প্লেটফৰ্ম হয় চ' তাত আমি কি কৰিব পাৰোঁ কিছুমান আমি আপডেট দিব পাৰোঁ ঠিক তেনেকৈ এইটো এটা ডিজিটেল প্লেটফৰ্ম য'ত আমি কিহৰ ওপৰত আপডেট দিম যে ক'ত ডিজাষ্টাৰ হৈছে ডিজাষ্টাৰৰ পৰা আমাৰ যিখিনি আমাৰ ধ্বংস হ'ব পাৰে ভূমিকম্পৰ পৰা হওক বা ফ্লাডৰ পৰা হওক সেইকেইটা বস্তুৱে আমাৰ জেনেৰেলি ইয়াত বেছিকৈ হয় চ' সেই দুটা বস্তুৰ পৰা বা যেনেকুৱা ধৰণৰ ডিজাষ্টাৰৰ পৰা আমাৰ কি কি ক্ষতি হৈছে সেইখিনি বস্তু আমি ইয়াত আপডেট কৰিম এই প'ৰ্টেলটোত আমি আপডেট কৰিম যাতে আমাৰ তৎক্ষণাতভাৱে আমাৰ যিখিনি আমাৰ ক্ষতি হৈছে তাৰ আমাৰ ক্ষতিপূৰণ কৰিবলৈ বা তাৰ সাহায্য হিচাপে আমাৰ মানুহ আগবাঢ়িছে है ড্ৰিমছ ইজ এ ষ্টেট অফ হাৰ্ট আমাৰ অসমৰ এইটো পদক্ষেপ হয় আছাম ষ্টেট ডিজাষ্টাৰ মেনেজমেণ্ট অথৰিটি চ' এইটো এটা হৈছে এটা এটা অথৰিটি আছে এটা মেনেজমেণ্ট অথৰিটি আছে যেনেকৈ নেশ্যন ৱাইজ আমাৰ দেশৰ কাৰণে আছে যে নেশ্যনেল ডিজাষ্টাৰ মেনেজমেণ্ট অথৰিটি তাৰপিছত আমাৰ ষ্টেটত আছে আছাম ষ্টেট ডিজাষ্টাৰ তাৰপিছত আমাৰ ডিষ্ট্ৰিকত আছে ডি ডি এম এ বুলি কওঁ আমি ডিষ্ট্ৰিক্ট ডিজাষ্টাৰ মেনেজমেণ্ট অথৰিটি চ' তেনেকৈ আমাৰ ভাগ হৈ আছে প্ৰত্যেকে নিজৰ নিজৰ কাম চাই চ' এইটো যে এইটো আমাৰ কিয় কৰিছে এই ইনিচিয়েটিভ কিয় লৈছে যাতে আমি একুৰেট ৰিপৰ্টিং আমি কৰিব পাৰোঁ ক'ত কি কি হৈছে ক'ত কেনেকুৱা ধৰণৰ ধ্বংস ক'ত মানুহৰ ক্ষতি হৈছে ক'ত জন্তুৰ ক্ষতি হৈছে আমি সেই বস্তুটো যাতে ইয়াত আপডেট দিব পাৰো এতিয়া এই যিটো প্লেটফৰ্ম এই প্লেটফৰ্মটো আমাৰ ডেভেলপ কৰা হৈছে ইউনিচেফৰ লগত লগ লাগি পেলাই আৰু ইয়াত এইখিনি যেতিয়া তেওঁলোকে আপলোড কৰিব আপলোড কৰাৰ পিছত তেওঁলোকক ৰিহেবিলেচন গ্ৰাঞ্চ দিয়া হ'ব বা যিকোনো ধৰণৰ ৰিলিফ আমি তাত দিয়া হ'ব যেনেকৈ বানপানীৰ ক্ষেত্ৰত হাইড্ৰ আগবঢ়োৱা হৈছে সেইখিনি তেওঁলোকে আগবঢ়াব ইট অলছ' টেক্স ডেমেজিছ টু ক্ৰপছ যিমানবোৰ আমাৰ খেতিৰ লগত যদি কিবা খেতি যদি কাৰোবাৰ যদি ধ্বংস হৈছে কাৰোবাৰ খেতি চ' তেনেকুৱা ধৰণৰটো ইয়াত কি কৰা হৈছে এইটো আপোনালোকে ইয়াত মানে ৰিপৰ্ট কৰিব পাৰিব এতিয়া মেইন যিটো নিউজ সেই নিউজটো হৈছে এই যিটো প্লেটফৰ্ম এই প্লেটফৰ্ম তেওঁলোকে লঞ্চ কৰিছে আমাৰ অসম চৰকাৰে এইটো লঞ্চ কৰি দি ষ্টেট অফ হাৰ্ট ডিজিটেল প্লেটফৰ্ম এণ্ড ইনিচিয়েটিভ আছাম ষ্টেট অফ ডিজাষ্টাৰ মেনেজমেণ্ট অথৰিটি যিটো মই অলৰেডি আপোনালোকক কৈছোঁ আৰু তাৰ ক্ষেত্ৰত এই ফটোখন আপোনালোকে দেখিছে এনেকৈ এইটো কি কৰা হৈছে লঞ্চ কৰা হৈছে চ' এইটো আছিলে ৰিপ'ৰ্টটো মানে এইটো নিউজটো আছিলে আমাৰ কাৰেণ্ট নিউজটো যাৰ যিটোৰ ওপৰত হৈছে এইটো ডিজাষ্টাৰ মেনেজমেণ্টৰ ওপৰত নেক্সটটো আমি আহিছোঁ এটা এৱাৰ্ডৰ ওপৰত এটা এৱাৰ্ড দিয়া হৈছে কিন্তু তাতকৈ এইটো আগতো আগৰ পৰা এইটো নিউজত আছে এইটো খুবেই ইম্পৰ্টেণ্ট প্ৰথমে আমি জানি লওঁ যে এৱাৰ্ডটো কিহৰ কাৰণে দিয়া হয় আৰু এৱাৰ্ডটো হয় কি এইটো হৈছে হুইটলি গ'ল্ড এৱাৰ্ডছ এটা ফাণ্ড আছে যে হুইটলি ফাণ্ড ফৰ নেচাৰ মানে হুইটলি ফাণ্ড ফৰ নেচাৰ এটা চেৰিটি আছে চেৰিটি মানে যোনে ফাণ্ড প্ৰভাইড কৰে হয়নে এটা অৰ্গেনাইজেশ্যন আছে চ' তেওঁলোকে কি কৈছে এইটো হৈছে ইউনাইটেড কিংডম ইউ কেৰ এটা অৰ্গেনাইজেশ্যন আৰু তেওঁলোকে কি কৰে ফাণ্ড প্ৰভাইড কৰে নাইনটিন নাইনটি থ্ৰী যিটো বনোৱা হৈছিলে আৰু তেওঁলোকৰ ফালৰ পৰা এটা এৱাৰ্ড দিয়া হয় সেইটো হৈছে হুইটলি গ'ল্ড এৱাৰ্ড যিটো দুহেজাৰ সাত চনৰ পৰা কি কৰিছে তেওঁলোকে ষ্টাৰ্ট কৰিছে চ' এই যিটো এৱাৰ্ড এই এৱাৰ্ডটো কেনেকুৱা ধৰণৰ ব্যক্তিক দিয়া হ'ব আৰু কি কিহৰ কাৰণে দিয়া হ'ব মেইনলি যদি আপোনাৰ অঞ্চলত বা আপুনি য'তে আছে তাত যদি কিবা এটা বস্তু নাইকিয়া হৈ গৈ আছে এনডেনজাৰ্ড যদি হৈ আছে হয়নে তেতিয়াহ'লে যদি আপুনি সেইটো কনজাৰভেশ্যন কৰিবলৈ যদি আপুনি লোকেলিটিক আপোনাৰ ওচৰে পাজৰ মানুহক যদি আপুনি এৱেৰ কৰিছে এৱেৰনেছ ক্ৰিয়েট কৰিছে তাৰপিছত যদি তেওঁলোকৰ পৰা এটা সেই যিটো কনজাৰ্ভেশ্যন আমি কেনেকৈ ক'ব পাৰোঁ তাৰ পৰা এটা যদি লোকেল চলিউচন যদি আপুনি উলিয়াইছে যে আমি এনেকৈভাৱে কৰিলে কামটো কৰিলে এই বস্তুটো আমাৰ কি হৈ থাকিব কনজাৰ্ভ হৈ থাকিব তেনেক্ষেত্ৰত এই বস্তুটোৱে কি কৰে এই এৱাৰ্ডটো দিয়া হয় কনজাৰ্ভেশ্যন লিডাৰ্ছ ফ্ৰম গ্ল'বেল চাউথ টু দিয়ে এফৰ্ড মবিলাইজিং লোকেল কমিউনিটি ঠিক আছে লোকেল কমিউটি আপুনি ম'বিলাইজ কৰিব লাগিব এৱেৰনেছ ক্ৰিয়েট কৰিব লাগিব তাৰপিছত আপুনি লোকেল চলিউচন উলিয়াব আৰু তাৰ পৰা আমাৰ কি হ'ব আমাৰ যিটো গ্ল'বেল ডাইভাৰ্চিটি আৰু ক্লাইমেট আমাৰ যি ক্ৰাইচিছ হ'ব তাৰ পৰা আমি বাচি থাকিম এতিয়া দুহেজাৰ চৌবিছৰ কাৰণে এৱাৰ্ডটো দিয়া হ'ব যোনে পাব তেখেতক পঞ্চাছ হাজাৰ ব্ৰিটিছ পাউণ্ড দিয়া হ'ব হয়নে উইনাৰ্ছ কনজাৰ্ভেশ্যন এফৰ্ড ফৰ দ্য ইয়েৰ এই এৱাৰ্ডটো দিয়া হ'ব এতিয়া এই এৱাৰ্ডটো মানে আমাৰ ইণ্ডিয়াত এৱাৰ্ড প্ৰথমতে পাইছিলে অৰ্চেনা গোড গড বলে আৰু ব্ৰেড নৰ্মেনে পাইছিলে দুহেজাৰ সাত চনত যিহেতু দুহেজাৰ সাত চনো ষ্টাৰ্ট হৈছিলে ডক্টৰ পূৰ্ণিমা দেৱী বৰ্মন এইটো এক্সোৱেলি মেইন নিউজটো হৈছে এইটো যে ডক্টৰ পূৰ্ণিমা দেৱী বৰ্মন আমি গম পালোঁ যে এৱাৰ্ডটো কি হয় আৰু এই এৱাৰ্ডটো তেখেতক দিয়া হৈছে ডক্টৰ পূৰ্ণিমা দেৱী বৰ্মন তেখেত যে ৱাইল্ড লাইফ বায়'লজিষ্ট অসমৰ পৰা হয় আৰু তেখেতক এই এৱাৰ্ডটো দিয়া হৈছে কিহৰ কাৰণে দিয়া হৈছে যে তেখেতে কি কৰিছে ইনডেঞ্জাৰ্ড গ্ৰেটাৰ এডজাষ্টেণ্ট টৰ্ক এতিয়া আমি এইটো পঢ়িম বাৰু এই বস্তুটো কি হয় আমি নেক্সট শ্লাইডত চাম গ্ৰেটাৰ এডজাষ্টেণ্ট ষ্টক বুলি কোৱা হয় এইটো এটা মানে

এতিয়া আমি চাওঁ যে এবাউট গ্ৰেটাৰ যি আমাৰ গ্ৰেটাৰ এডাতে ষ্টক বুলি যিটো আমি কৈছোঁ এইটো হৈছে পিকচাৰখন এইটো আপোনালোকে দেখিছে ইয়াৰ চাইণ্টিফিক নামটো হৈছে লেপটিলছ লেপটিলছ এণ্ড ডুবিয়াছ এইটো হৈছে তেওঁৰ চাইণ্টিফিক নাম এইয়াৰ যিটো জেনাছ হৈছে জেনাছটোৰ ষ্টক ফেমিলিৰ পৰা বিলং কৰে আৰু তেনেকুৱা বিছটা স্পেচিছ এনেকুৱা আছে এতিয়া মেইনলি আমি যদি চাওঁ থ্ৰী নন আমাৰ ব্ৰীডিং আছে তিনিটা ব্ৰীড আছে যেনেকৈ মানে কি থাকে জীৱ জন্তু ব্ৰীড থাকে ত' ইয়াত তিনিটা ব্ৰীড আছে চ' এটা ব্ৰীড আছে কেম্বোডিয়াত আৰু দুটা আমাৰ ইণ্ডিয়াত আছে এটা হৈছে অসমত আছে আৰু এটা আছে বিহাৰত ইন ইণ্ডিয়াত দে আৰ ফাউণ্ড উইথ লাৰ্জ লাৰ্জেষ্ট ইকনমি ল'কেট ইন আছাম আৰু এইটো কি হয় আমাৰ এইটো ভাগ ভাগলপুৰ যিটো আমাৰ বিহাৰত আছে তাত পোৱা যায় দ্য আছাম এন আছাম দেয়াৰ হেবিটেড ইজ প্ৰাইমেৰী ব্ৰহ্মপুত্ৰ ভেলিজ আৰু যিটো আমি ক'ত ক'ত পাওঁ গুৱাহাটীত পাওঁ মৰিগাঁও হৈ গ'ল নগাঁও ব্ৰহ্মপুত্ৰ ভেলীত আমি এইটো পোৱা যায় এইটো হৈছে গ্ৰেটাৰ এড জেন ষ্টৰ্ক নেক্সটটো আমি আহিছোঁ মুখ্যমন্ত্ৰী এটা আমাৰ যোজনাৰ বিষয়ে হয়নে যে আমাৰ এইটো আয়ুষ্মান যোজনা হেল্থৰ লগত ইম্পৰ্টেণ্ট হেল্থৰ লগত জড়িত মুখ্যমন্ত্ৰী আয়ুষ্মান আশ্ৰাম যোজনা এইটো কি কৰিব যে আমাৰ যি যিসকল বেনিফিচিয়াৰী আমাৰ নেশ্যনেল ফ্লাড ছিকিউৰিটি এক্টৰ লগত আমাৰ জড়িত হৈছে তেওঁলোকক হাণ্ড্ৰেড পাৰ্চেণ্ট আমি হেল্থ ইঞ্চুৰেঞ্চ দিয়াৰ চেষ্টা কৰিছে আৰ ইট উইল বি এনেবল্ড টুৱেণ্টি ছেভেন লাখ এডিচনেল ফেমিলিজ অফ দ্য ষ্টেট টু এভেল ফাইভ লাখ ৱৰ্ড ত' এইটো মানে কেচলেছ ট্ৰিটমেণ্ট আপুনি কেছ দিব দৰকাৰ নাই আপুনি তালে গ'লে হ'ল পাঁচ লাখ টকাৰ লৈ যিমানখিনি আপোনাৰ ট্ৰিটমেণ্ট হ'ব সেইখিনি আপোনাৰ কাৰণে ফ্ৰী হ'ব মেকিং ইট দা বিগেষ্ট হেল্থ ইঞ্চুৰেঞ্চ স্কীম ইন দা কাণ্ট্ৰি আৰু গোটেই কাণ্ট্ৰীৰ এইটো গোটেই বহুত ডাঙৰ এটা হেল্থ ইঞ্চুৰেঞ্চ স্কীম বুলি কোৱা হৈছে তাৰ আগতে এটা চলি আছিলে অটল অমৃত অভিযান বুলি যিটো এতিয়া ডিছকণ্টিনিউ কৰা হৈছে কাৰণ এইটো যদি এইটো যদি থাকে আৰু নতুনকৈ এইটো যদি ষ্টাৰ্ট হৈছে তেতিয়াহ'লে দুয়োটা ডুপ্লিকেট হ'ব মানে দুটা দুটা হ'ব এতিয়া তাৰ লগতে আমি যেনেকৈ আমি অসমৰ যিবিলাক আমাৰ ইনষ্টিটিউচন আছে এডুকেচনেল ইনষ্টিটিউশ্যন সেইবিলাক আমি চেক কৰিবলৈ সেইবিলাক আমি পৰীক্ষা কৰিবলৈ আমি কি পঠাওঁ কি আমি ষ্টাৰ্ট কৰোঁ গুণোৎসৱ হয় হয়নে ঠিক তেনেকৈ যিবিলাক হেল্থ ইনষ্টিটিউশ্যন আছে সেইবিলাক পৰীক্ষা কৰিবলৈ এটা তেওঁলোকে ষ্টাৰ্ট কৰিছে স্বাস্থ্য সেৱা উৎসৱ হয়নে ইয়াৰ যোগেদি তেওঁলোকে যেনেকৈ গুণোৎসৱত তেওঁলোকে মাৰ্কিং ছিষ্টেম আছে তেনেকৈ ইয়াতো তেওঁলোকে হেল্থ ইনষ্টিটিউচনৰ কাৰণে এনেকুৱা ছিষ্টেম এটা ক্ৰিয়েট কৰিছে এইমছত এইমছ ইন'গ্ৰেট কৰা হৈছে গুৱাহাটীত ৰিচেণ্টলি আৰু অসম বাজেটত আমাৰ হেল্থৰ কাৰণে এইটোৰ কাৰণে আমাৰ এটা পইচা এল অমৃত কাল ইনিচিয়েটিভ ইন আছাম নেক্সট আমি আহিছো যে জিঅগ্ৰাফিকেল ইণ্ডিকেশ্যন আমাৰ পাইছে এতিয়া আমি প্ৰথমে চাই লওঁ যে জিঅগ্ৰাফিকেল ইণ্ডিকেশ্যন হয় কি এই জিঅগ্ৰাফিকেল ইণ্ডিকেশ্যন যিটো আমি শ্বৰ্টফৰ্মত জি আই বুলি কওঁ সেইটো এক্সোৱেলি কি হয় কিছুমান স্পেচিয়েল প্ৰডাক্টক দিয়া হয় আৰু ডিজিনেশ্যন এপ্লাইট টু প্ৰডাক্টছ অৰিজিনেটিং ফ্ৰম এ স্পেচিফিক জিঅগ্ৰাফিকেল এৰিয়া ত' ইয়াতে নামটো আছে জিঅ'গ্ৰাফিকেল ত' তাৰমানে এটা স্পেচিফিক এৰিয়াৰ পৰা যদি কিবা প্ৰডাক্ট আমি স্পেচিয়েল প্ৰডাক্ট আছে যিটো আমি ৰিকগনাইজ কৰিব লাগে তো তাৰ কাৰণে এইটো দিয়া হয় একচুৱেলি ইণ্ডিকেটিং ডেট দ্য কোৱালিটিজ আৰু তাৰ ৰেপুটেচনৰ কাৰণে আমি যেতিয়া জি আই টেক দিম তাৰ কোৱালিটি আৰু বাঢ়িব তাৰ তাক কোনো ডুপ্লিকেট কৰিব নোৱাৰে তোক এনেকুৱা কিছুমান মানে মানে মনত এনেকুৱা কিছুমান কথা ৰাখিবলৈ তেওঁলোকে এইটো লঞ্চ কৰিছে অফ দ্য প্ৰডাক্টছ আৰ ইন হেৰি লিংক টু দ্য পাৰ্টিকুলাৰ অৰিজিন আৰু সেই যিটো প্ৰডাক্ট হ'ব সেই পাৰ্টিকুলাৰ প্ৰডাক্টটো সেইখন মানে জেগাৰ পৰা যেনেকৈ গামোচা চ' এই গামোচা বস্তুটো আমাৰ অসমতে পোৱা যায় হয়নে চ' অসমৰ পৰা সেইটো আমি গামোচা বুলি ক'লে গম পাব যে অসমৰ পৰা য়েছ অসমৰ পৰা ওলাইছে ইন মেনি ইউ নেশ্যন জি আই ইজ ক্লাছিফাইড ইন টু বেচিক দুটা প্ৰটেক্ট মানে দুটা জি আই টেক আছে এটা হৈছে প্ৰটেক্টেড জি আই যিটো পি জি আই আৰু এটা হৈছে প্ৰটেক্টেড ডেষ্টিনেশ্যন অফ অৰিজিন পি ডি অ' বুলি কোৱা হয় আৰু ইণ্ডিয়াত আমাৰ যিমানবোৰ জি আই টেক আছে সেইবিলাক হৈছে পি জি আই ডিছ চাৰ্টিফিকেশ্যন ইজ অলছ' এক্সটেণ্ডেড টু নন এগ্ৰিকালচাৰ প্ৰডাক্ট তো এনেকুৱা নহয় যে যেনেকৈ মই গামোচাৰ কথা ক'লোঁ সেইটো এগ্ৰিকালচাৰ প্ৰডাক্ট নহয় তো ঠিক তেনেকৈ যিবিলাক নন এগ্ৰিকালচাৰ প্ৰডাক্ট আছে সেইবিলাকতো জি আই টেক পাব পাৰে যেনেকৈ হেণ্ডিক্ৰাফ্ট আমাৰ এইটো কিয় গামোচাটো হেণ্ডিক্ৰাফ্ট হয়নে স্কিলছ মেটেৰিয়েলছ এণ্ড ৰিছৰ্চেছ এভেইলেবল ইন চাৰ্টিন এৰিয়াছ ডেট মেক দ্য প্ৰডাক্ট ইউনিক জি আই ইজ এ ইউ পাৱাৰফুল প্ৰডাক্ট আৰু পাৱাৰফুল টুল হয় এইটো প্ৰটেক্টিং ট্ৰেডিচনেল নলেজ যেতিয়া আমি এইবিলাক প্ৰটেক্ট কৰিম যিবিলাক যেতিয়া আমি জি আই টেক দিম তাক আমি আৰু ভাল কৰিবলৈ চেষ্টা কৰিম আৰু সেইটো আমাৰ পৰা কেতিয়াও লুকাই নাযায় কালচাৰ এণ্ড কেন বুষ্ট ছ'চিঅ' ইকনমিক ডেভেলপমেণ্ট এতিয়া ঊনৈছটা আইটেমে অসমৰ জি আই টেক পাইছে ৰিচেণ্টলি সেইকেইটা হৈছে কি অসমৰ জাপিটো যিছে পিকচৰত জাপি হৈ গ'ল ঢোল হৈ গ'ল হৰ্থ সেবাৰী মেটেল ক্ৰাফ্ট যিটো আছে মানে ফেমাছ আৰু আছে আশ্ৰিকান্দি টেৰাকোটা ক্ৰাফ্ট আছে আছাম পানী মেটেকা ক্ৰাফ্ট তাৰপিছত মিচিং হেণ্ডলুম প্ৰডাক্টছ আৰু থাৰ্টিনটা বড়ো ট্ৰেডিশ্যনেল আইটেমছ আছে বড়ো দখনা আছে বড়ো এৰী চিল্ক বড়ো জাগ্ৰা বড়ো গামচা আছে বড়ো কেৰা দাপিনি আছে বড়ো থকৰা আছে বড়ো গগ্ৰাৰ দুঞ্জিয়া বড়ো খাম আছে বড়ো চেৰজা আছে বড়ো চিফুং আছে বড়ো খাৰ দুই আছে বড়ো গগনা আৰু বড়ো যথা চ' এই তেৰটা হৈছে বড়ো কমিউনিটিৰ পৰা আৰু এইকেইটা হৈছে আমাৰ অসমৰ কমিউনিটিৰ পৰা চ' আছামিজ ডিছ আমাৰ তেৰটা আৰু এইফালে আছে ছটা তো ছটা প্লাছ তেৰটা ট'টেল হৈছে আমাৰ নাইণ্টিনটা জি আই টেক প্ৰডাক্ট নেক্সট ল'লে আমি আগবাঢ়িছোঁ এইটো হৈছে ছাত্ৰ দিৱস ছাত্ৰ মানে অসমীয়া ছাত্ৰ ত' ষ্টুডেণ্ট ডে' বুলিও এইটো কোৱা হয় প্ৰথমে আমি চাই লওঁ এজন ব্যক্তিৰ কথা তেওঁ হৈছে উপেন্দ্ৰনাথ ব্ৰহ্মা তেখেতৰ জন্ম হৈছিলে নাইণ্টিন ফিফটি ছিক্সত আৰু মৃত্যু হৈছে নাইনটিন নাইণ্টিত ইয়াতো আপোনালোকে দেখিছে এইখন হৈছে গভমেণ্ট অফ ইণ্ডিয়াৰ আমাৰ গভমেণ্ট অফ আছাম এখন পোষ্ট জন্ম আৰু মৃত্যু ইয়াত দিয়া আছে ইয়াত এইখিনি আপোনালোকে পঢ়িব পাৰে তেওঁ হৈছে আমাৰ বড়ো ছ'চিয়েল এক্টিভিষ্ট হয়নে ফৰ্মাৰ প্ৰেচিডেণ্ট অফ অল বড়ো ষ্টুডেণ্টছ ইউনিয়ন হয়নে যেনেকৈ আমাৰ ষ্টুডেণ্ট ইউনিয়নবিলাক আছে তো তাৰ ঠিক তেনেকৈ অল বড়ো ষ্টুডেণ্টছ ইউনিয়ন বুলি এটা আছে তাৰ তেখেত প্ৰেছিডেণ্ট আছিলে আঠ নম্বৰ প্ৰেছিডেণ্ট আছিলে তেখেত তাৰ কোকৰাঝাৰ ডিষ্ট্ৰিক্টত তেওঁ জন্ম লাভ কৰিছিলে তেখেতক এটা টাইটেল দিয়া হৈছিলে সেইটো হৈছে বডোফা বডোফা মানে হৈছে গাৰ্জিয়ন অফ বড়ো চ' বড়োবিলাকৰ সৈতে বড়ো বড়ো কমিটিৰ কাৰণে তেখেতে মাত মাতিব সেইকাৰণে গাৰ্জিয়েন অফ বড়ো বুলি তেখেতক এটা উপাধি দিয়া হৈছিলে যিটো তেখেতৰ মৃত্যুৰ পিছত তেখেতক দিয়া হৈছে হিচ লাইফ ইজ চেলিব্ৰেটেড ইচ ইয়েৰ তেখেতৰ যিটো প্ৰথম এক মে' তাৰিখে যিহেতু তেখেতৰ কি হৈছে মৃত্যু হৈছে আৰু সেই এক মে' তাৰিখে মৃত্যু হোৱাৰ কাৰণে বডোফা ডে হিচাপে আমি কি কৰোঁ চেলিব্ৰেট কৰোঁ এক্সোৱেলি চেলিব্ৰেট নহয় সেইটো আমি কি কৰোঁ অবজাৰ্ভ কৰোঁ চেলিব্ৰেট কৰাটো আমি উৎসৱ চেলিব্ৰেট কৰোঁ সেইটো আমাৰ মৃত্যু তিথিটো কেতিয়াও উৎসৱ হ'ব নোৱাৰে সেইটো আমি চেলিব্ৰেট বুলি নকওঁ আমি এইটো অবজাৰ্ভ কৰোঁ বুলি ক'ম উইচ ইজ নাও কল্ড বডোফা ডে' ফাৰ্ষ্ট মে আৰু থাৰ্টি ফাৰ্ষ্ট যিটো মাৰ্চ হয় তেখেতৰ বাৰ্থ এনিভাৰ্চাৰী সেইটো হৈছে মানে তেখেতৰ জন্ম দিৱস এতিয়া মেইনলি যিটো নিউজ হৈছে সেইটো হৈছে অসমৰ যি চি এম আছে হিমন্ত বিশ্ব শৰ্মাদেৱে তেখেতে কি কৰিছে থাৰ্টি ফাৰ্ষ্ট যিটো মাৰ্চ তেখেতৰ যিটো জন্ম তিথি সেইটো আমি ছাত্ৰ দিৱস হিচাপে উদযাপন কৰিবলৈ তেখেতে ডিক্লেৰ কৰিছে ত' থাৰ্টি ফাৰ্ষ্ট মাৰ্চটো আমাৰ কি হ'ব ষ্টুডেণ্ট ডে' বা ছাত্ৰ দিৱস নেক্সট হ'লে আমি আগবাঢ়িছোঁ এটা আমাৰ ৰেংকিঙৰ কথা ইয়াত কোৱা হৈছে আমাৰ যি ভাৰতবৰ্ষত যিবিলাক যিমানবিলাক হায়াৰ ৰেংকিঙত মানে হায়াৰ এডুকেশ্যনৰ কাৰণে যিমানবিলাক আমাৰ ইনষ্টিটিউচন আছে এডুকেশ্যনেল ইনষ্টিটিউচন সেইবিলাকক কি কৰা হয় সেইবিলাকক এটা ৰেংকিং দিয়া হয় ওপৰৰ পৰা এক দুই তিনি চাৰিখেৰে ৰেংকিং দিয়া হয় তো তেনেকৈ সেইটো কোনে কৰে নেশ্যনেল ইনষ্টিটিউচন অফ ৰেংকিং ফ্ৰেমৱৰ্কে কৰে এন আই আৰ এফ ত' এনে ক্ষেত্ৰত ইয়াৰ নিউজটো হৈছে কি আছাম এগ্ৰিকালচাৰ ইউনিভাৰ্চিটিয়ে ঊনৈছ নম্বৰ ৰেংক পাইছে এই যিখন লিষ্ট আছে দুহেজাৰ তেইছ বৰ্ষৰ কাৰণে ফাৰ্ষ্ট এপ্ৰিল ইজ ইষ্টাব্লিছ আৰু যি আমাৰ এ ইউ আছে এক তাৰিখে ফাৰ্ষ্ট এপ্ৰিল তাৰিখে ইষ্টাব্লিছ কৰা হৈছিলে নাইনটিন ছিক্সটি নাইনত এই কুৱেশ্যনটো আহিছে আগতে আছামৰ একজামত দা এগ্ৰিকালচাৰ ইউনিভাৰ্চিটি এক্ট আৰু তেখেতৰ এইখন এক্টৰ আণ্ডাৰ সেই মানে সেইখন স্থাপন কৰা হৈছিলে এতিয়া এগ্ৰিকালচাৰ ইউনিভাৰ্চিটিয়ে কিছুমান ইম্পৰ্টেণ্ট কাম কৰিছে তাৰ ভিতৰত কি হৈছে ওৱান ওৱান এইট ক্ৰপ ভেৰাইটিজ আমাৰ তেওঁলোকে ডেভেলপ কৰিছে তাৰ ভিতৰত ছিক্সটিটা হৈছে হাই এল্ডিং ভেৰাইটিজ যিটো আমি কি বুলি কওঁ হাই ব্ৰীড বুলি কওঁ ম'ষ্ট পপুলাৰ কিছুমান আছে ৰঞ্জিত আছে মাছুৰী আছে বাহাদুৰ এইবিলাক হৈছে কি যে কিছুমান হাই এল্ডিং ভেৰাইটিজ বা হাই ব্ৰীডৰ ভেৰাইটি লাবণ্য এই পাৰপল ৰাইচ এটা পাৰপল কালাৰ এটা ৰাইচ আছে যিটো আমি লাবণ্য বুলি কোৱা হয় এটা নতুনকৈ তেওঁলোকে এড কৰিছে যিটো তেওঁলোকে ডেভেলপ কৰিছে হেভিং ডিষ্টিংক নিউট্ৰিচনেল আৰু মেডিচনেল ভেলু আৰু কোৱা হৈছে যে ইয়াৰ যিটো লাৱণ্য কিছুমান বেলেগ বেলেগ তাৰ নিউট্ৰিচনেল ভেলু আছে আৰু কিছুমান মেডিচনেল ভেলু তাৰ আছে এয়া হৈছে আছাম এগ্ৰিকালচাৰ ইউনিভাৰ্চিটি নেক্সট লৈ আমি আহিছোঁ ছেভেন নিউ ইণ্ডিয়ান ইনষ্টিটিউট এইটো আই আই এম কামৰূপ ডিষ্ট্ৰিক্টত আই এম বনাইছে ইণ্ডিয়ান ইনষ্টিটিউট অফ মেনেজমেণ্ট দ্য চেণ্ট্ৰেল গভৰ্মেণ্ট হেজ এপ্ৰুভ চেণ্ট্ৰেল গভৰ্ভেট এইটো এপ্ৰুভ কৰিলে ক'ত বনাব কুৱেশ্যনটো আহিব ক'ত বনাব সেইটো হৈছে আমাৰ কামৰূপ ডিষ্ট্ৰিক্ট হিমন্ত বিশ্ব শৰ্মাৰ এনাউন্স ইন প্ৰিন্সিপাল এপ্ৰুভেল ফ্ৰম দা মিনিষ্ট্ৰি অফ এডুকেশ্যন তেওঁলোকেতো এনাউন্স কৰিছে যে কামৰূপ ডিষ্ট্ৰিকত আমি আই আই এম এখন ইণ্ডিয়ান ইনষ্টিটিউট অফ মেনেজমেণ্ট আমি বনাবলৈ ষ্টাৰ্ট কৰিছোঁ এতিয়া আঠ নম্বৰ অবজেক্টিভ আছে কি এটা এখন স্কীমৰ কথা আছে স্কীমটো হৈছে মুখ্যমন্ত্ৰী নিযুত মইনা স্কীম এইখন স্কীমৰ আপুনি ৰিচেণ্টলি নিউজত হয়তো পাইছে প্ৰথমে আমি চাই লওঁ যে এইখন স্কীমখন হয় কি দ্য প্ৰাইমেৰী অবজেক্টিভটো কি হয় স্কীমখনৰ যে আমি গাৰ্লছবিলাকক কি কৰিব লাগিব এডুকেশ্যনৰ কাৰণে আমি কি কৰিব লাগিব এম্পাৱাৰ কৰিব লাগিব মানে এডুকেশ্যনৰ থ্ৰুৱেদি আমি তেওঁলোকক ৱুমেন এম্পাৱাৰমেণ্ট বা গাৰ্লছ এম্পাৱমেণ্ট আমি কৰিব লাগিব দ্য স্কীম এইমছ টু এম্পাৱাৰ গাৰ্লছ ইন দ্য ষ্টেট বাই প্ৰম'টিং এডুকেশ্যন থ্ৰু ফাইনেন্সিয়েল ইনচেণ্টিভ এতিয়া চাওক বেটী বাচাও বেটী পঢ়াও আছে হয়নে ট্ৰিপুল বি পি এতিয়া বেটী বাচাও বেটী পঢ়াই ফাইনেন্সিয়েল হেল্প নিদিয়ে কিন্তু সেইটো কথা বেলেগ সেইটো এৱেৰনেছ ক্ৰিয়েট কৰে হয়নে সেইটো বেলেগ সেইটোৰ থ্ৰুৱেদিও আমি আল্টিমেটলি সেইটোৱে একেই কামেই কৰিছোঁ অবজেক্টিভটো আমাৰ একেটাই কিন্তু আমি যদি স্কীমটোৰ কথা যদি চাওঁ এই স্কীমটোৱে স্পেচিয়েলি তেওঁলোকক কি প্ৰভাইড কৰিব ফাইনেঞ্চিয়েল ইনচেণ্টিভ মানে ফাইনেঞ্চিয়েল এচিষ্টেন্স তেওঁলোকক প্ৰভাইড কৰিব বাই দ্য গভমেণ্ট ৰিডিউচিং চাইল্ড মেৰিজ আৰু যেতিয়া এইটো তেওঁলোকে প্ৰভাইড কৰিব যেতিয়া তেওঁলোকে পঢ়িব তেতিয়া কি হ'ব চাইল্ড মেৰিজটো আমাৰ কমিব বা এম্পাৱাৰিং গাৰ্লছ থ্ৰু এডুকেচন দ্য স্কীম এইমছ টু কনট্ৰিবিউট টু দ্য ৰিডাকশ্যন অফ চাইল্ড মেৰিজ ইনচিডেন্স ইন আছাম এতিয়া ফাইনেন্সিয়েল ইনচেণ্টিভ কি কি দিয়া হ'ব আৰু তেওঁলোকক আমি সেইটো চাওঁ এতিয়া দহ লাখ গাৰ্লছ ষ্টুডেণ্টক এইটো তেওঁলোকে এইটো যিটো মানে স্কীমৰ বেনিফিটটো তেওঁলোকে দিব হায়াৰ ছেকেণ্ডেৰী যদি কোনোবাই পঢ়ি আছে তেওঁলোকে এহেজাৰ টকাকৈ পাব যদি কোনোবাই গ্ৰেজুৱেশ্যন কৰ্চ কৰি আছে মানে থ্ৰী ইয়েৰ বা ফ'ৰ ইয়েৰ তেতিয়া তেওঁলোকে বাৰশ টকা পাৰ মান্থ হিচাপে পাব আৰু যদি কোনোবাই প'ষ্ট গ্ৰেজুৱেশ্যন কৰি আছে বি এড কৰি আছে মানে গাৰ্লছৰ ক্ষেত্ৰত অভিয়াচলি এইটো গাৰ্লছে পাব আৰু তেওঁলোকে পাব পঁচিছশ টকা পাৰ মান্থকৈ এতিয়া এইটো পাবলৈ হ'লে তাৰ এলিজিবিলিটি কি হ'ব লাগিব সেইটো আমি চাওঁ এইখন প'ষ্টটো এই প'ষ্টটো কৰিছে গভৰ্ণমেণ্ট অফ আছামে তেওঁলোকে নিজৰ টুইটাৰত আপোনালোকে চাব পাৰে ৱাইল্ড দা স্কীম এইমছ টু বেনিফিট এ চিগনিফিকেণ্ট নাম্বাৰ অফ গাৰ্ল ষ্টুডেণ্ট তেওঁলোকৰ চাৰ্টেইন কিছুমান কিছুমান ৰুলচ আৰু ৰেগুলেশ্যন আছে যে কোনবিলাক ছোৱালীয়ে এই স্কীমটো ল'ব নোৱাৰিব কোনোবা মিনিষ্টাৰ যিয়ে কোনোবা আছাম এম এল এ যিয়ে তেওঁলোকে মানে এইবিলাক স্কীম ল'ব নোৱাৰিব গাৰ্লছ ষ্টুডেণ্টছ হু হেভ ৰিচিভ স্কুটাৰছ যোনে স্কুটাৰ পাইছে ষ্টেট গভমেণ্টৰ ফালৰ পৰা স্কুটি পাইছে তেওঁলোকে এই স্কীমটো ল'ব নোৱাৰিব ষ্টুডেণ্ট এনৰোল প্ৰাইভেট কলেজেছ বা ইউনিভাৰ্চিটি প্ৰাইভেট কলেজত যদি কোনোবাই পঢ়িছে প্ৰাইভেট ইউনিভাৰ্চিটিত যদি কোনোবাই পঢ়িছে তেওঁলোকে ল'ব নোৱাৰিব গাৰ্লছ ষ্টুডেণ্টছ হু আৰ ইৰেগুলাৰ যদি এটেণ্ডেন্স তেওঁলোকৰ ল' আছে যদি তেওঁ স্কুলে নাহে পঢ়িবলৈ যদি মনে নাই স্কুল যদি নাহে আৰু যদি কিছুমান আনডিজাৰেবল এক্টিভিটিছ লাইক ৰেগিং চেগিং কৰি ফুৰে তেতিয়াহ'লে তেওঁলোকে এই স্কীমটো তেওঁলোকে নাপাব দ্য আছাম গভৰ্ণমেণ্ট এইটো হৈছে মেইনলি এইটো নিউজটো দ্য আছাম গভমেণ্ট হেজ টেকেন এ কমেণ্ডেবল ষ্টেপ টুৱাৰ্ড প্ৰম'টিং গাৰ্ল এডুকেশ্যন য'ৰ পৰা তেওঁলোকে কি কৰিছে যাৰ কাৰণে মুখ্যমন্ত্ৰী নিযুত মইনা আঁচনিখন তেওঁলোকে উলিয়াইছে জুনৰ বাৰ তাৰিখে দুহেজাৰ চৌবিছ চনৰ হিমন্ত বিশ্ব শৰ্মাদেৱে কি কৰিছে এইটো এনাউন্স কৰিছে আৰু আছাম গভৰ্ণমেণ্টৰ পৰা এইটো কেবিনেটৰ পৰা এইটো এপ্ৰুভ হৈ গৈছে নেক্সটটো আমি আহিছোঁ বিৰুবালা ৰাভাৰ তেখেত বহুত ফেমাছ আছিলে আৰু তেখেতৰ ৰিচেণ্টলি কি হৈছে মৃত্যু হৈছে তেখেত আছিলে কোন আছাম বেজ ছ'চিয়েল এক্টিভিষ্ট আছিলে তেখেতে হয়নে তেওঁ কাৰ কাৰণে যুঁজ দিছিলে তেওঁ উইথ হান্তিং যি আমাৰ যিটো আমাৰ ৰিলেটেড আমি অসমীয়াত কওঁ যে ডাইনী হত্যা বুলি তো ডাইনী হত্যা মানে কাৰণে তেখেতে যুঁজ দিছিলে যে এনেকুৱা কোনো প্ৰথা আমাৰ অসমত থাকিব নালাগে অসমত বুলিয়ে নহয় পৃথিৱীৰ ক'তো এনেকুৱা কিছুমান প্ৰথা থাকিব নালাগে এক্টিভিষ্ট বিৰুবালা ৰাভা হু কেম্পেইন এগেন্ট উইথ হান্টিং যিটো আমাৰ দাইনী হত্যা আৰু তেখেতৰ মৃত্যু হৈছে আফটাৰ বেটলিং উইথ কেঞ্চাৰ তেখেতৰ কেঞ্চাৰ আছিলে শ্ৰী ৱাজ তেখেতে পদ্মশ্ৰী এৱাৰ্ডো পাইছে চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ পৰা দুহেজাৰ একৈছ চন এইটো মৰাখিব যে দুহেজাৰ একৈশ চনত তেখেতে পদ্মশ্ৰী পাইছে আৰু তেখেতক নবেল পিছ প্ৰাইজৰ কাৰণে দুহেজাৰ পাঁচ চনত নমিনেট কৰা হৈছিলে তেখেতে পোৱা নাই কিন্তু নমিনেটেড কৰা হৈছিলে এইখন হৈছে পিকচাৰখন হৈছে বিৰুবালা ৰাভাৰ চ' আজিৰ কাৰণে আমাৰ ইমানখিনি আছিলে আমি ইজি ডিছকাছ কৰিলোঁ আই হোপ আপোনালোকে ভালদৰে বুজি পাইছে আৰু যদিহে ভিডিঅ'টো ভাল লাগিছে তেতিয়াহ'লে লাইক কৰিব আৰু ছাবস্ক্ৰাইব কৰিব থেংক ইউ ফ'ৰ ৱাচিং এভৰিৱান গুড নাইট টেক কেয়াৰ